গায়ত্ৰী হাজৰিকাৰ আত্মাৰ কথাৰে। প্ৰশান্ত, কি চাইছা? আকাশখনলৈ চোৱা না, চোৱা না এবাৰ আকাশখনলৈ। হেজাৰ তৰাৰ আলাপত তোমাৰ কথাকেই পাতিছোঁ। তোমাৰ মনৰ জোনাক নুমুৱাই মই গায়ত্ৰীয়ে কৈছোঁ। সৰাপাতত ফাগুন নামি অহাৰ খবৰটো দি দুৰাৰোগ্য বেমাৰটোক সংগোপনে কৈছিলোঁ মই। বহাগ মোৰ বৰ প্ৰিয়, এপাক নাচিম শেষবাৰৰ বাবে শদিয়াৰ পৰা ধুবুৰীলৈ, আৰু গাই যাম প্ৰতিখন মঞ্চত অহাৰ দৰেই উভতি যাবলৈ ওলোৱা কথাবোৰ। প্ৰকৃত শিল্পীৰ সংজ্ঞা মোৰ বাবে সাঁথৰ হৈ ৰ'ল। বিজ্ঞাপনত উটি ভাঁহি যোৱা ভাইৰেল সমাজখনৰ বিহু সমিতিৰ দীঘলীয়া তালিকাত গায়ত্ৰী হাজৰিকা হেৰাই থাকিলোঁ। হেঁপাহবোৰে সুচুপি উঠিছিল মাজৰাতি ভাঁহি অহা ঢোলৰ গুমগুমনিৰ। প্ৰশান্ত, তুমি মোৰ বাবে মুঠেও দুখ নকৰিবা। মৃত শিল্পীৰ মূল্য আমাৰ সমাজত বৰ ভাল। মোৰ প্ৰতিটো গানৰ স্তৱকত তুমি মোক জীৱন্ত ৰূপত পাবা। প্ৰশান্ত, তুমি নাকান্দিবা। তুমিতো জানাই প্ৰথম চিনাকিতে আপোন কৰি ল'ব পাৰা মোৰ স্বভাৱটোৰ কথা। কুশলে আছো মই। বৰকৈ মনত পৰিলে গুণগুণাবা কেতিয়াবা প্ৰীতি ভৰা কবিতাৰ শিৰোনামা তুমি। দুৰাৰোগ্য ব্যাধি আৰু মৃত্যুৰ যুঁজখনত সংগীত মোৰ বাবে আছিল জীৱন জীয়াৰ সাঁতোৰা। মোৰ কণ্ঠৰে নিগৰিত শব্দবোৰে, সুৰৰ লহৰবোৰে অসমৰ সকলো ৰাইজৰ চকুলো বোৱালে বুলি মই শুনিছোঁ। মৃত্যুৰ আগত মৰমবোৰ চাই যাব পৰা হ'লে হয়তো আয়ুস ৰেখাডাল আৰু কিছু আগবাঢ়ি থাকিলেহেঁতেন। পহিলা জেঠত সুৰ তাল লয় সকলোৱে পৰাজিত হোৱাত নিয়তিৰ ওচৰত সাৰি থাকিলোঁ মই। প্ৰশান্ত, তুমি আমাৰ সন্তান দুটিক গীটাৰ, তবলা, পিয়ানো বজাবলৈ দি ফেচবুকত ভিডিঅ'বোৰ দি থাকিবা। মানুহে মুখ সুঁৱৰি সৰাপাতত ফাগুন অহাৰ উমান ল'ব। প্ৰশান্ত, মোৰ অভিমানৰ টোপোলালৈ তোমাৰ ওচৰলৈ আৰু কাহানিও আহিব নোৱাৰিম। মোৰ সংগীতৰ যাত্ৰাত তোমাৰ অপৰিসীম কষ্টবোৰ আধাতে স্তব্ধ হৈ পৰিলেও মোৰ গীতৰ লহৰবোৰক জীয়াই ৰাখিবা তুমি। এটা কথা ক'ব পাহৰিয়েই থাকিলোঁ। শুভাকাংক্ষীসকলে কষ্ট পাব বুলি জানিয়েই বেমাৰটো লুকুৱাবলৈ যত্ন কৰিছিলোঁ বুলি ক'বা। মোৰ জীৱনৰ শেষ ষ্টেচনটোত মোৰ উশাহ ধৰি ৰাখিবলৈ যত্ন কৰা নেম কেয়াৰ হস্পিটালৰ পৰিয়ালবৰ্গ
কৃতজ্ঞতা জ্ঞাপন কৰা বুলি কবা। প্ৰশান্ত, সাৰে আছা তুমি? সপোন হৈ আহিম আজি তোমাৰ বুকুত। চাওঁ, হেডফোনডাল লগাই লোৱাচোন। প্ৰাক্সিনে এৱাৰ্ড পোৱা গানটো মনত আছেনে তোমাৰ? ৰাতি ৰাতি শুন মোৰ সপোনবোৰে, প্লিজ শুই দিয়া না তুমি। লগ পাম তোমাক তোমাৰ সপোন ভাজত।